নমস্কার দর্শকসকল, মই দীপাংকৰ, মোৰ ইউটিউব চেনেল ডি কে ব্লগছ উইথ দীপাংকৰ, আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আছোঁ মালপে, কৰ্ণাটক ৰাজ্যৰ উডুপি ডিষ্ট্ৰিক্টৰ মালপে বিচত, আৰু মালপে বিচৰ কাষতে আছে এটা জাহাজঘাট। এই জাহাজঘাটত সাগৰৰ মাজলৈ মাছ মাৰিবলৈ যোৱা ডাঙৰ ডাঙৰ জাহাজবোৰ ইয়াতেই থাকে। এই জাহাজঘাটটিৰ লগতে এখন মাছৰ বজাৰো আছে। আহকচোন আমি মাছৰ বজাৰলৈ অলপ যাওঁ। বৰ ধুনীয়া টাইম এটিত মই এইখিনি পালোহি। আপোনালোকে নিশ্চয় দেখিবলৈ পাৰিছে মাছমৰীয়াবোৰে মাৰি অনা মাছবোৰ জালৰ পৰা এৰুৱাই আছে। বলকচোন তেন্তে অলপমান আগলৈ গৈ আমি চাবলৈ চেষ্টা কৰোঁ। আপোনালোকে দেখিছে প্ৰতিজন মাছমৰীয়া নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে। কিছুমানে জালৰ পৰা মাছবোৰ এৰুৱাই আছে আৰু কিছুমানে নিজৰ ফাটি যোৱা জালখন পুনৰ মেৰামতি কৰি আছে। মই এইবাৰ আৰু অকণমান আগুৱাই গৈ জালখন হাতেৰে লাৰি চালোঁ কিমান ঘন। আমাৰ সেই গাঁৱত মৰা জালবোৰৰ দৰেই নে কেনেকুৱা তাকে এবাৰ লাৰি চালোঁ। আপোনালোকে চাওকচোন। মই ইয়াতে থকা এজন মাছমৰীয়াৰ লগত কথা পাতি গম পালোঁ এইখন মাছৰ বজাৰ বহুত ডাঙৰ মাছৰ বজাৰ হয়। বৰ্তমান ডাঙৰ ডাঙৰ জাহাজবোৰ সাগৰৰ মাজলৈ মাছ মাৰিবলৈ নোযোৱাৰ কাৰণে বজাৰত মানুহৰ সংখ্যা তেনেই কম। এইবোৰ যে দেখিছে সাগৰলৈ মাছ মাৰিবলৈ যোৱা ডাঙৰ ডাঙৰ জাহাজ হয়। বৰ্তমান বাৰিষা ছিজনৰ কাৰণে মাছ মাৰিবলৈ যোৱা নাই, ইয়াতে আছে। আৰু এইবোৰ নাও যেতিয়া মাছ মাৰিবলৈ সাগৰৰ মাজলৈকে যায় প্ৰায় 10 দিন বা 15 দিনৰ মূৰতহে ইহঁতে মাছ মাৰি আহে। সাগৰৰ ডাঙৰ ডাঙৰ মাছবোৰ এইবোৰ জাহাজেৰে মাৰি আনে আৰু তেতিয়া এই বজাৰখনত হাজাৰ হাজাৰ মানুহৰ সমাগম হয়। যদি মোৰ এই ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। যিসকলে পোনপ্ৰথমবাৰৰ কাৰণে মোৰ এই ভিডিঅ'টো চাই আছে তেন্তে তেখেতসকলে ছাবস্ক্ৰাইব কৰি লৈ যেন মই এনেকুৱা ভিডিঅ' আগলৈকে দি যাবলৈ চেষ্টা কৰি যাম।